नमस्कार N24 চাই থকাৰ বাবে ধন্যবাদ মই পৰি শর্মা এই মুহূৰ্তত এনে এক তথ্য লৈ আহিছো জি তথ্যে আপোনাকো ভাবিবলৈ পাঠ্য কৰাব প্রধানমন্ত্রী নৰেন্দ্ৰ মোদীৰ স্বপ্নৰ আসনি স্বচ্ছ ভাৰত অভিযান ৰাজহুৱা স্থানত মলমূত্র কৰিবলৈ বাধ্য হোৱা লোকসকলৰ বাবে দেশত বিনামূলীয়াকৈ শৌচাগাৰ নিৰ্মাণ হৈ আছে অসমতো এই অভিযানৰ কাম চলি আছে কিন্তু সমান্তৰালকৈ ৰাজ্যৰ ঠায়ে ঠায়ে স্বচ্ছ ভাৰত অভিযানৰ নামত সংঘটিত হৈছে ভয়াবহ কেলেংকাৰী আৰু দুৰ্নীতি জনস্বাস্থ্য কাৰিকৰী বিভাগৰ বিষয়াৰ সহযোগত একাংশ এনজিঅ'ই লুণ্ঠন চলাইছে এতিয়া স্বচ্ছ ভাৰত অভিযানৰ ধন এক প্ৰকাৰৰ প্ৰধানমন্ত্ৰীৰ স্বপ্ন এতিয়া ফ্লপছত পৰিণত হোৱা দেখিবলৈ পোৱা গৈছে স্বচ্ছ ভাৰত অভিযানৰ অস্বচ্ছ কাহিনী প্ৰধানমন্ত্ৰীৰ সপোনৰ আসনিত ব্যাপক দুৰ্নীতি পকী শৌচাগাৰ নিৰ্মাণৰ নামত লুণ্ঠন এনজিঅ'ৰ প্ৰথমেই প্ৰত্যক্ষ কৰক এইসমূহ শৌচালয়লৈ এয়া জনস্বাস্থ্য কাৰিকৰী বিভাগৰ বৰপেটা সংমণ্ডলৰ গ্ৰামাঞ্চলৰ দৃশ্য প্রধানমন্ত্রী নরেন্দ্র মোদীর অভিলাষী আসনি স্বচ্ছ ভারত অভিযানের নামত জনস্বাস্থ্য কারিকরী বিভাগে চলা লুণ্ঠনের জিয়া কাহিনী কড়ি আইছে এই সমূহ দৃশ্যই একাংশ ছদ্মবেশী এনজিওর সহযোগত আসনির ধন আত্মসাত দুর্নীতিগ্রস্ত বিষয়া কর্মচারীর হিতাধিকারীর সহিত জাল করে কাম নকরাকয়েই ধন মুকলাইছে এনজিও সমূহে কিছুমান অঞ্চলত ব্যবহারের অনুপযোগী শৌচালয় নির্মাণ করিয়েই মুকলাই বিলর ধন যার ফলত বঞ্চিত হয়েছে জেলাখনের গ্রামাঞ্চলের হিতাধিকারী আমার অঞ্চলের কারণে বৃহৎ একটা কেলেঙ্কারি আমি সকলে মুকলিভাবে শৌচ করার কারণে বাধ্য হয়েছে কিন্তু পাইছো যে আধরোয়া হয়ে আছে কামখানি মোট দেউতাকের নামত এটা আছে দিয়া নাই দেউতার নামত তো দিয়া নাই খাই নাই আর কাক ধরিম আমি ঠিকাদার খাই আমি গমই না পাওয়া পাওয়া নাই আপনার নামত লেট্রিন আইছিল না আইছিল কিন্তু পোৱা নাই লিষ্টত নাম আছিল জয়েদ আলী ইয়াতে এতিয়াও তাৰমানে তাৰ লেট্ৰিন ইয়াতে এতিয়াও পেপাৰত তাৰমানে পেপাৰে দি বেৰ দি তাৰমানে লেট্ৰিন কৰি আছে সেইখনৰ গাঁও পঞ্চায়তত বহুতো লেট্ৰিন কিবা হেজাৰ লেট্ৰিন এনেকুৱা দুৰ্নীতি হৈছে কেন্দ্ৰীয় চৰকাৰে মুকলাই দিয়া কোটি কোটি টকাৰ আত্মসাত কৰা এনজিঅ'সমূহক সম্পূৰ্ণ সহায়ৰ অভিযোগ এইটো বিভাগৰ একাংশ কৰ্মচাৰীৰ বিৰুদ্ধে দুর্নীতির অভিযোগ উঠা এনজিও সমূহের ভিতরত আছে শঙ্কর আজান রেইজ এসোসিয়েশন সর উন্নয়ন পরিষদ মনালিসা সোশিয়াল ওয়েলফেয়ার আসাম গরৈমারী কৃষি মিলন গোট ভেড়ালদী রুরেল ডেভেলপমেন্ট এসোসিয়েশন ফ্লোরা সাতল সোশিয়াল ওয়েলফেয়ার জয়পুর ঢেকেলিয়াপাড়া যুব সংঘ হাদিরাসকি ওয়েলফেয়ার এসোসিয়েশন জয়পুর সিকাতারি সোশিয়াল ওয়েলফেয়ার সোনালী এস এস জি আদি এই সমূহ এনজিওই বিগত সময়ত বৰপেটা সংমণ্ডলত লাভ কৰিছিল পকী শৌচালয় নিৰ্মাণৰ কাম কিন্তু এই দৃশ্যসমূহে কি সূচাইছে আশ্চৰ্যজনকভাৱে জনস্বাস্থ্য কাৰিকৰী বিভাগৰ কাৰ্যালয়ৰ পৰাই মুকলাই লৈ যোৱা হৈছে বৃহৎ পৰিমাণৰ বিলৰ ধন যি কাৰ্যই ভুল অন্তিত কৰিছে এখন পৰিষ্কাৰ ভাৰত গঢ়িব বিচৰা প্ৰধানমন্ত্ৰীৰ সপোনক একাংশ দুর্নীতিগ্রস্তর বাবে অস্তস্ত হয়ে রয়েছে স্বচ্ছ ভারত মিশন ব্যুরো রিপোর্ট ND24 এয়া আছিল বৰপেটা জিলাৰ মাত্র এটা উন্নয়নৰ তথ্যহে ৰাজ্যৰ ভিন্ন প্ৰান্তত দেখিবলৈ পোৱা গৈছে এনে ভয়ংকৰ দুৰ্নীতি সংঘটিত হৈছে প্ৰধানমন্ত্ৰীৰ স্বপ্নৰ আসনি স্বচ্ছ ভাৰত অভিযান এতিয়া যেন ফ্লপছত পৰিণত হোৱা দেখিবলৈ পোৱা গৈছে এনেবোৰ কাৰণতে বহু প্ৰশ্নৰ উত্থাপন হয় ক'ত আছে চৰকাৰ তথা ক'ত আছে প্ৰশাসন জনস্বাস্থ্য কাৰিকৰী নামৰ বিভাগটোৰ বৰমূৰীয়াসকলে এনেবোৰ দুখ নেদেখে নেকি অন্যথা নে এই লুণ্ঠনৰ একাংশ লাভ কৰি মনে মনে বহি আছে এই বিভাগটোৰ বৰমূৰীয়াসকল এয়া নিৰ্ণয় কৰাৰ দায়িত্ব আপোনালোকৰ ধন্যবাদ